ৰাইজৰ সহায় বিচাৰি এজন যুৱকৰ কাটৰ আহ্বান। নাম তেওঁৰ দেৱজিৎ মজুমদাৰ। ঘৰ বঙাইগাঁও জিলাৰ খগৰপুৰত। বিজুলী খুঁটাৰ ওপৰৰ পৰা পৰি তিনি বছৰ ধৰি শয্যাগত তেওঁ। পিতৃহীন দেৱজিতে দিন হাজিৰা কৰি কোনোমতে জীৱন নিৰ্বাহ কৰিছিল। জীৱন যুদ্ধৰ সহযোগী মাকেও দেখা নাপায় এটা চকুৰে। ভিক্ষাই এতিয়া জীয়াই থকাৰ পথ হৈছে মাক আৰু শয্যাগত পুত্ৰ দেৱজিতৰ। উল্লেখ্য যে বিপদৰ এনে সময়ত বিশেষভাৱে সহায় কৰি গৈছে মৰিগাঁও জিলাৰ মমি নাথ নামৰ মানৱ দৰদী মহিলা এগৰাকীয়ে। আনহাতে মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা লাভ কৰে মাথো 7,000 টকা। কিন্তু এতিয়া দেৱজিতৰ চিকিৎসাৰ বাবে প্ৰয়োজন বহু টকাৰ। তেওঁলোকে বিচাৰিছে ৰাইজৰ পৰা কিছু সহায় সহযোগিতা। ইচ্ছুকসকলে দেৱজিতৰ সহায়ৰ বাবে মাতৃৰ একাউণ্ট নম্বৰযোগে আৰ্থিক সহায় আগবঢ়াব পাৰে। দেৱজিতৰ মাতৃৰ নাম মিনুবালা মজুমদাৰ। একাউণ্ট নম্বৰ 3446248889 5, শাখা যোগীঘোপা, IFSC কোড SBIN00142585। মই লাইনৰ পোষ্টৰ পৰা পৰি যায় না, ৰাধাটো ভাঙি গৈছিল। তাৰপিছত এনেকৈ বিচনাত পৰি আছোঁ আজি 3 বছৰ ধৰি। মমিনাথ বাইদেউ, তেখেত মৰিগাঁৱৰ হয়, তেখেতে মোক এবছৰ পৰা প্ৰায় 1 বছৰ ধৰি মানে চিকিৎসা চলাই আছে, মানে বেডছৰ কাৰণে আৰু বহুতো চিকিৎসা মানে হেল্প কৰিছে মোক। এটা ইঞ্জুৰীৰ পৰা হেল্প কৰিছে ফ্ৰান্স স্কেন, তেখেতেও হেল্প কৰিছিল, কিন্তু মোৰ বেডছৰটো সম্পূৰ্ণ ভাল হোৱা নাই এতিয়াও অলপ আছে। তো আৰু চিএম ছাৰৰ পৰা মই পইচা পাইছিলোঁ 7,000 টকা, সেইটো সহায় কৰিছিল হিমানী বাইদেউ অধিকাৰী, আমাৰ বিজেপি প্ৰেচিডেণ্ট হয় বঙাইগাঁও ডিষ্ট্ৰিক্টৰ। এতিয়া মানে বাইদেউ মোক মৰিগাঁৱৰ পৰা আহি মোক এইখিনি ভৰ্তি কৰি দি এই ব্যৱস্থা কৰি দিলোঁ। আৰু হয়, মই এতিয়া অসমবাসী ৰাইজক মই আৰু এবাৰ অনুৰোধ কৰিছোঁ মোক যাতে আৰু এবাৰ হেল্প কৰি দিয়ে। মই এই বেডছৰ হোৱাৰ পিছত, ভাল হোৱাৰ পিছত মোক ফিজিঅ'থেৰাপি লাগিব। সেই ফিজিঅ'থেৰাপিত মই গুৱাহাটীত এডমিশ্যন ল'ম, তাতে প্ৰায় 5,00,000 টকা লাগিব। সেইখিনি জানি মোক সহায় কৰি দিয়ক অসমবাসী ৰাইজে, সেইকাৰণে অনুৰোধ জনাইছোঁ মই। আমাৰ ল'ৰাটো আৰু কিবা লাইনে চট খাইছে, লাইনে চট খাই আৰু চাৰা মাংছে। আমাৰ একো নাই, আমাৰ একটাই ল'ৰা। কাবাই যদি আছে তাৰা এতিয়া আমাৰ হেল্প কৰিব। 3 বছৰ হ'ল ঘৰতে কৰিছে আৰু কিবা গুৱাহাটীতে কৰিছে হাতে। টকা পইচা কাই দিছে? টকা পইচা কিবা ওই যে যার লগত কাম করছে তাই দিছে। আরো কেন দিছে? আরো আরো মমিনাত বাইতে দিছে। এতিয়া আপনার আরো চিকিৎসার জন্য টাকার প্রয়োজন কি করব? প্রথম মাসে তাই কি আর কেন হবে? ইয়াৰ চিকিৎসাৰ কাৰণে আৰু বহুত পইচাৰ প্ৰয়োজন হ'ব, 4,50,000 টকা লাগিব। সেইকাৰণে আপুনি অসমবাসী ৰাইজক কি আহ্বান জনাব? মোক যাতে আৰু সহায় কৰে সেইকাৰণে মোক আবেদন জনাই। ব্যুৰ' ৰিপৰ্ট, নাৰদ লাইভ।